নেক্সট কিচেনৰ অন্য এটা ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। এতিয়া মই চুলা তুলা অলপ চাফা কৰি ল'লোঁ। মোৰ হ'লে প্ৰায় ৰন্ধা বঢ়া অলপমান সময় আছে আজি হাতত, গতিকে মই অলপ ভাবিছোঁ কিবা এটা বেলেগ কাম কৰিম বুলি। অৱশ্যে চুলাখন পুৰণা যদিও মই ইয়াতে সকলো ৰেচিপি তৈয়াৰ কৰোঁ, যিহেতু ই বেয়া হোৱা নাই, গতিকে মই ইয়াৰ সলোৱাৰ প্ৰয়োজন বোধ কৰা নাই। যিমানে নতুন নলওক কিয় পুৰণাই ভাল আমাৰ কাৰণে, কাৰণ ইয়াৰ মোৰ 18 বছৰ হ'ল, বিয়াৰ পাছতে লোৱা চুলা আছিলে। ভালে আছে, চলাই আছোঁ আৰু, এইখনতে সকলো ৰেচিপি তৈয়াৰ কৰোঁ, গতিকে নাভাবিব একো। আজি মই পাকঘৰখনৰ কাম কৰিলোঁ, তাড়াতাড়ি মই পাকঘৰ চুলা তোলা চাফা কৰিলোঁ, ৰন্ধা বঢ়াও মানে আমি যিখিনি দুপৰীয়া কাম হৈ গ'ল, গতিকে মোৰ হাতত অকণমান সময় আছে, গতিকে এইখন লৈছোঁ। বহুদিন হ'ল মই ফুলৰ গুড়িখিনি চাফা কৰা নাই, মানে খুচৰি দিয়া নাই, গতিকে আজি দিওঁ। আৰু যিহেতু হাতত সময় পাইছোঁ এইকেইদিন অলপমান মানে ইটো সিটো কৰোঁতে, সেইকেইডালক মই সময় পোৱা নাই। ফুলখিনি মই ইমান ধুনীয়াকৈ গুড়িবিলাক খুচৰি দিলোঁ। সেইদিনালৈ যে মই নলবাৰীলৈ গৈছিলোঁ, যাওঁতে মই এহেঁতৰ খুৰাক হয় তেখেতসকলৰ ঘৰত সোমালোঁ। সোমাই দেখিলোঁ ইমান ধুনীয়াকৈ বাৰাণ্ডাখন মানে সজাই থৈছে ফুলবিলাক, সঁচাকৈ বহুত ভাল লাগিছে মোৰ। ইমান ধুনীয়াকৈ ফুলবিলাক থৈছে খুৰীয়ে আৰু এজনী ভণ্টি আছে ডিম্পী নাম তাইৰ, গতিকে তাই খুব ফুলবিলাক মানে খুব যত্ন লয়। আৰু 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 আছে বহুতো, কিন্তু ছাগলী জানেইতো গাঁৱৰ ফালে ছাগলীৰ উৎপাত, গতিকে সিহঁতে বাৰাণ্ডাতে এইখিনি এনেকৈ সজাই মেলি থৈছে, দেখিছেনে ইমান ধুনীয়াকৈ থৈছে। গতিকে আহি মই ভাবিলোঁ ময়ো চোন মোৰ ফুলখিনি যত্ন কৰিবই সময় পোৱা নাই, আজি অলপ যত্ন কৰিব ধৰিলোঁ। এয়া চাওকচোন ফুলডাল ইমান ধুনীয়াকৈ ফুলি আছে আৰু এইখিনিও ভবা কথা নহয়, সিদি বাটত আছে কণা বিধি। মই ফুল হুঁচৰি থাকোঁতে আমাৰ মোৰ ছোৱালীৰ বান্ধৱী এজনী আহিলে, আচলতে তাই বহুত বছৰৰ মূৰত আহিলে। আমাৰ কাৰণেতো আমি আলু কণী এইবিলাক বনাইছিলোঁ, বনাই মেলি মই ফুলখিনি হুঁচৰিব গ'লোঁ, গতিকে তাই যিহেতু হঠাতে আহি পালে তাইৰ কাৰণে মই ফুলখিনি আধাতে থৈ আহিলোঁ আৰু হাত মুখখিনি ভালদৰে ধুই আহিলোঁ। এতিয়া চাওঁ ফ্ৰিজত যদি কিবা আছে বনাওঁ। ফুলখিনি মই ফ্ৰিজৰ পৰা উলিয়াই ভালদৰে ধুই পখালি ল'লোঁ আৰু এই মিক্সি জাৰটোত দেখিছে আদা নহৰু পিঁয়াজ অকণমান মই মিক্সিত পেষ্ট বনাই ল'ম। আৰু এতিয়া মই মাংসখিনিত দিম নিমখ হালধি দি কেনে মই অলপমান ভালদৰে সানিম। সানি লৈ মই এইখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। মই পেনখন বহাই দিছোঁ, তাত এতিয়া মই মাংসখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। আচলতে ব্ৰইলাৰ মাংস এনেদৰে অকণমান ভাজি ল'লে ভাল লাগে, কেতিয়াবা নভজাকৈও বনোৱা যায়, কিন্তু কেতিয়াবা আকৌ আলহী চালহী আহিলে মই এনেকৈ ভাজিও লওঁ, গতিকে বেছি সময় নাভাজোঁ, অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম মাংসখিনি। গোটেইখিনি বহাই দিলোঁ, এবাৰতে হৈ যাব। আচলতে আমাৰ কাৰণে আলু কণী হৈছিলে, ছোৱালীজনী যিহেতু ইমান দূৰৰ মূৰত আহিছে। এয়া মই মিক্সি জাৰটোত আদা নহৰু আৰু পিঁয়াজ সেইখিনি মই কৰি ল'ম। মাংসখিনি হ'লে নুমাই লৈছোঁ, ৰঙচুৱা হ'ল। এতিয়া মই ইয়াতে কেৰাহী এখন বহাই আলু কেইটামান থৈ দিছিলোঁ, আলুখিনি মই ভাজি ল'ম। কেৰাহী আৰু নতুনকৈ নবহালোঁ যিহেতু ইয়াতে তেল আছেয়ে, সেইখিনি তেলতে মই আলুখিনি অকণমান ৰঙচুৱা কৰি ভাজি ল'ম। এয়া মই পিঁয়াজৰ পেষ্টটো বনাই ল'লোঁ দেখুৱালে যে, আৰু বিলাহী এটা মই এনেদৰে পেষ্ট বনাই ল'লোঁ। পিঁয়াজ আদা নহৰু গোটেইখিনি আৰু ইয়াতে মই প্ৰয়োজনীয় মছলাখিনি লৈ ল'লোঁ। এয়া মই আলুখিনি ৰঙচুৱা হ'লে আলুখিনি এতিয়া মই মাংসৰ ওপৰতে এনেদৰে উলিয়াই ল'লোঁ তেলৰ পৰা, দেখিছেনে তেল বেছি যোৱা নাই, অকণমান তেলতে মোৰ মাংস ফ্ৰাইও হ'ল আৰু আলুখিনি ফ্ৰাই কৰাও হ'ল। গতিকে মই ইয়াতে কেৰাহী এটা দিছোঁ, কেৰাহীটোত ৰাতিৰে বেঙেনা ভজা তেল অকণমান আছিলে, তাৰ ওপৰতে মই চিকেন ফ্ৰাই কৰা তেলখিনিও দি দিলোঁ আৰু তেলখিনি গৰম হোৱালৈ বাট চাম। তেলখিনি গৰম হ'ল, মই ইয়াতে এতিয়া ইলাচি এটা আৰু ডালচেনি এডোখৰ দি দিলোঁ, দি অকণমান লাৰি দিছোঁ। দি মই ইয়াত দেখিছেনে পিঁয়াজ আৰু আদা নহৰু পেষ্টটো ইয়াতে নিদিওঁ, ইয়াতে তেলত মই হালধি আৰু জলকীয়াৰ গুড়ি আগতে দি ল'ম। এয়া হালধি গুড়ি এচামুচ,
আৰু জলকীয়াৰ গুড়ি এচামুচ দিলোঁ দি কিন্তু বেছি সময় ভাজিব নালাগে জুইটো কমাই লৈ তৎক্ষণাত পিঁয়াজৰ পেষ্টটো দিলেই হ'ল নহ'লে জলকীয়া আৰু হালধিৰ গুড়িখিনি জ্বলি যাব তেনেকুৱা কৰিলে আচলতে কালাৰটো বহুত ভাল হয় দেখিছেনে ইমান ধুনীয়া হৈছে এইখিনি মই ধুনীয়াকৈ ভাজি ল'লোঁ লৰাই ল'লোঁ ধুনীয়া হৈছে দেখিবলৈ আৰু এতিয়া মই ইয়াতে বিলাহীৰ পেষ্টটো দি দিলোঁ আদা নহৰুৰ কেঁচা গোন্ধটো পিঁয়াজৰ কেঁচা গোন্ধটো গ'ল আৰু মই এতিয়া বিলাহীৰ পেষ্টটো ইয়াতে দি দিলোঁ এইটো ভালদৰে মই ভাজি ল'ম ভাজি থাকোঁতে মই অকণমান পানী দিছিলোঁ আৰু পানী দি মই ভালদৰে উতল অহাত মাংস আলু গোটেইখিনি মই ইয়াতে দি দিলোঁ এতিয়া মই জুইটো অকণমান বঢ়াই দিলোঁ দেখিছেনে গ্ৰেভি হৈছে ধুনীয়া আচলতে এনেদৰে বনাবচোন আপোনালোকে বনালে খাবলৈও খুব টেষ্টি হয় দেখিবলৈও ধুনীয়া হয় ধুনীয়া হৈছে বেছি সময় নবনাওঁ মই 10 মিনিট সময় এনেদৰে বনাই মই এয়া মোৰ আঞ্জা হৈ গ'ল কেঁচা জলকীয়া ফালি দিলোঁ আলু সিজিলে দেখিলে হৈ গ'ল কালাৰটো দেখিছে কি ধুনীয়া হৈছে ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ কালাৰ আহিব ধুনীয়া লগা হ'ব কেঁচা জলকীয়া এনেদৰে আঞ্জা হ'বৰ সময়ত দিবচোন গোন্ধটো ইমান ভাল লাগে সোৱাদটো হয় আৰু গোন্ধটো খুব ভাল লাগে এতিয়া মই তৰকাৰী হৈ গ'ল চিকেন কাৰী গেছটো মই অফ কৰি দিম দালিও বনালোঁ মই দালিখিনি হ'লে মাংসটো আগে বনাই ল'লোঁ তাৰপাছত দালি বনালোঁ ভাত বনালোঁ আৰু এয়া বেঙেনা অলপ ভাজিলোঁ আলহী বেছি নহয় এজন মাত্ৰ হ'লেওতো আৰু অকণমান দিব লাগিব গতিকে মই এতিয়া গৰমত গাটো ধুই আহোঁ এবাৰ গা ধুলোঁ ৰাতিপুৱা এতিয়া বনাই মেলি আৰু এবাৰ ধুই আহোঁ আলহী ডাইনিং টেবুলত বহিছে কেমেৰাৰ আগত কিন্তু নুঠে ভাত খাবৰ সময়ত পিছত উঠিব তাই এয়া মাংস দিলোঁ বেঙেনা ফ্ৰাই দিলোঁ ভাত দিলোঁ দাইল দিলোঁ মাংসখিনি দেখিছেনে ইমান ধুনীয়া হৈছে দেখিবলৈ পলাল তাই এয়া কিমান দিন সলনি হৈছে দেখিছেনে আমাৰ দিনত আমি বন্ধু বান্ধৱী লগ পালে ইমান কথা পাতিছিলোঁ আৰু ইহঁতে মোবাইল চোৱাত ব্যস্ত বছৰ পিছত তোমালোকে লগ হ'লা 8 বছৰ কোন ক্লাছত থাকোঁতে এৰা এৰি হৈছিলা ক'ত গৈছিলা তুমি মই এতিয়া তাৰ পৰাই মেট্ৰিক দিলা মেট্ৰিক পাছ কৰিলা খানাটো নিদিলা আমাক যাম দিয়া এয়া বান্ধৱীয়ে মোৰ ছোৱালীৰ কাৰণে এটা গিফ্ট লৈ আহিছে তাই যিহেতু আজি 8 বছৰৰ মূৰত মোৰ ছোৱালীক লগ পাইছে গতিকে তাই সৰুকৈ হ'লেও এটা গিফ্ট লৈ চাওঁ বাৰু কি আনিছে ধুনীয়া এটা কাপ লৈ আহিছে ধন্যবাদ আসমা কাপটো অনাৰ বাবে ধুনীয়া লাগিছে অৱশ্যে কাপটো আৰু তাইৰ আব্বাকে হজলৈ গৈছিলে হজৰ পৰা অনা খেজুৰ আৰু তেতেলি লৈ আহিছে প্লেট এখনত ওলাই দেখি পাইছোঁ ৰ'ব ক'লা ঠোঙা ইমান ধৰিব নোৱাৰি এয়া দেখিছে ইমান ধুনীয়া তেতেলি মিঠা তেতেলি বুলি কয় এইটো আচলতে হজত গ'লে আনে ইমান ধুনীয়া তেতেলি আৰু খেজুৰকেইটা দেখিছেনে এই পেকিঙত থকা খেজুৰকেইটা এইবোৰ খেজুৰ খুব সোৱাদ লাগে আচলতে ইয়াত নাপায়ে হজৰ পৰা মানুহে আনে তাই আনিছে বহুখিনি খেজুৰে কিন্তু আমাৰ কাৰণে লৈ আহিছে তাই ইমান নানে মানুহে গতিকে ধন্যবাদ জনাইছোঁ আসমা তুমি ইমান ধুনীয়া বস্তু আমাক আনি দিয়াৰ বাবে খেজুৰী তেতেলিখিনি এইখিনি তেতেলি এনেকৈ শুকান হৈ থাকে আচলতে তাৰে ফলবোৰ শুকানেই হয় ধুনীয়া আৰু এইটো পেকেটৰ পৰা মই খেজুৰটো ওলালোঁ খেজুৰটো ভাঙি দেখুৱাম চাবচোন কি ওলাব খেজুৰটোৰ ভিতৰৰ পৰা আচলতে মই এটা খাই উঠিলোঁ বাবে আপোনালোকক দেখুৱাব পাৰিছোঁ আলমণ্ড এটা ওলাইছে খেজুৰৰ গুটি নাই আলমণ্ড আছে ভিতৰত আচলতে সোমাই দিছে তেনেকৈ আৰু ইমান সোৱাদ এই খেজুৰটো খাবলৈ বিৰাট সোৱাদ আৰু খুব ভাল লাগে খাই গতিকে মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে সাবস্ক্রাইব কৰিব বাই বাই